নমস্কাৰ কবিতাৰ শিৰোনাম বিষ্ণুৰাভা এতিয়া কিমান ৰাতি কবি ব্ৰেণ্ডা কুমাৰ ভট্টাচাৰ্য বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছো আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহিৰ কৰোঁ সুৰ বৰগা ভৰু নাচনৰ তাল ভাগে জনতাৰ চকুৰ পানীৰে পুৰ মাছ নিশা কোনে ৰাজালি এদি আক্ষেপ কৰি যায় বিষ্ণুৰাভা নাই নিজান চেলত তুমি হাৰে আছে ক্ৰুৰিতাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচনৰ লয়লাস তুমি হাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছো আমি ৰৈ আছে মনোৰমা সখী ৰাজপথ জুৰি নৱ অনুমেষ ধ্বনি হেজাৰ জনৰ অবিৰাম কুৰুলি সকলোৰে মুখ প্ৰশ্নমুখৰ আজি বিহুৰ ৰাতি কাৰাগাৰৰ দুৱাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টি কেতিয়ানো প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত সুৰ প্ৰাণহীন বিহুতলী বন্দী শিল্পীৰ বেদনাত জাগে ৰঙা জীৱনৰ উন্মাদনা সঁচা আবেগত ৰ'ল মাছ নিশা কোনে মৰিহাৰি জুৰি চিঞৰি উঠে কল্লোল বন্ধু জীৱনৰ কল্লোল দাস কেপিটেলৰ 11 পৃষ্ঠা বাকী মাছ নিশা কোন যি নয়নে পঢ়ে পোহৰ উদয়া চলত ৰবি নৱজীৱনে প্ৰৱেশ দ্বাৰত ইতিহাস ৰোল সাক্ষী বিষ্ণুৰাভা আকৌ তুলিকা লোৱা ইটাৰ দেৱালত আঁকি যোৱা সেই ছবি যি ছবিত ফুটি উঠে হেজাৰ শিল্পীৰ উত্থান অখ্যাতজনৰ আশা আবেগৰ ৰোল ইটাৰ দেৱালত জিলিকি উঠিছে দাস কেপিটেলৰ সপোন শেষ নিশা কোনে ৰাজপথেদি ৰিঙিয়াই কৈ যায় অখ্যাতজনৰ ৰোল লাগি হ'ল হেঙুল হাইতাল ৰঙা তুমি হাৰে আছে আৰু তোমাৰ তুলিকা জীৱনৰ চিৰসখী তুমি য'ত আছা সৰু কাৰাগাৰ থিয় একোখন ইটাৰ দেৱাল আমি য'ত আছো বৰ পতাহাল হতনাক পাশে বন্ধা তোমাৰে আমাৰে বিহু সন্মিলন হ'বলৈ বেলি নাই হিয়া হালধিৰে দেশ মন ধুই আমি গোট খাম নৱ জীৱনৰ পুৱা বিষ্ণুৰাভা শুৱা ঘূৰণি আবেলি ৰঙা মুখ ফুটে সঁচা আবেগত মুক্তিৰ কপনি শেষ নিশা হেয়া অখ্যাতজনৰ সমদল সমাগত সমাজলে ফুটে পোহৰ জীৱনৰ জয়ধ্বনি ধন্যবাদ